আজি নাচনি আজি গাঁৱে ভাৱ ভূঞা বিতৰণ হৈছে কোনো এটা মন্ত্ৰী মহোদয় আহিছে, মন্ত্ৰী মহোদয়ৰ লগত কামবিলাকত যাওঁ। যিহেতুকে আলফা স্বাধীনতাই তেওঁ দায়িত্ব স্বীকাৰ কৰা নাই, ইয়াৰ ওপৰত পুলিচ ইনভেষ্টিগেশ্যন চলি আছে। পুলিচে যেতিয়ালৈকে নকয় যে কোনে কৰিছে এই ঘটনাটো, তথাপি আমি সন্দেহ কৰিব পাৰোঁ যে এতিয়া স্বাধীনতা আপা আলফা স্বাধীনে কৰা নাই। ইয়াততো আমাৰ জেহাদী লিংকত লিংক থকা বহু কিছুমান ল'ৰা ছোৱালী ইতিমধ্যে অসমত আছে বুলি আমি পুলিচ বিভাগ বা মিডিয়াৰ পৰা গম পাইছোঁ। গতিকে ইয়াত জেহাদী সংগঠনৰ কিবা ক'ৰবাত হাত আছে নেকি? আপোনাৰ মতে হিজবুল মুজাহিদিনে দ্বাৰা হৈছে নেকি ঘটনাটো? চাওক, জেহাদী সংগঠন তেওঁলোকৰ কেইবাটাও আছে। গতিকে তেওঁলোকৰ কোনোবা এটা সংগঠন হয়তো অসমখন উত্তাৱল কৰিবৰ কাৰণে এনেকুৱা এটা সংগঠিত কৰিব পাৰে ঘটনা। গতিকে অসমখনত আমি কেতিয়াও জিতেন দত্তক বা মৃণাল হাজৰিকাক ইতিমধ্যে আৰক্ষী আটক কৰিছে, তেওঁলোকক আটক কৰাৰ পাছতে অসমখন শান্ত বুলি ভাবিছে নেকি আপোনালোকে? তেনেকুৱা প্ৰশ্ন কৰিলে মই কোনো উত্তৰ দিব নোৱাৰিম। আপুনি কৈছে তাৰমানে আপুনি কি ক'ব খোজে, কি কেনেকৈ কেনেকৈ মেইনটেইন কৰোঁ আপুনি মোক কওক। যদি সেইটো নহয় তেতিয়া কেনেকৈ কৰিলে হয় সেইটো মোক আপুনি জনাওক। আপুনি যি কৈছে মই কৈছোঁ কি যে ইমিডিয়েটলি যিটো ছিটুৱেশ্যন কণ্ট্ৰলৰ কাৰণে যিটো পদক্ষেপ ল'ব লাগে লৈছে, আৰু যদি ইয়াত এইটো ছাফিচিয়েণ্ট নহয় তেতিয়াহ'লে আপুনি মোক বুজাই দিয়ক, মোক উপদেশ দিয়ক যে এইটো কৰিব লাগিব, এইটো কৰিব লাগিব। চাওক, নিখুঁত ইনভেষ্টিগেশ্যন হোৱাৰ কাৰণে আৰু এটা উচ্চ পৰ্যায়ৰ অনুসন্ধান কৰা অনুষ্ঠানক দিয়া হৈছে। গতিকে এইটোতো বেয়া পদক্ষেপ হোৱা নাই, ভাল পদক্ষেপ লৈছে। এটলিষ্ট দুটটো ওলাই আহক, সত্যটো ওলাই আহক। গতিকে এইটো এটা ভাল পদক্ষেপ লোৱা হৈছে। পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত হ'ব, সময়মতে হ'ব, তাকে আপুনি পঞ্চায়ত নিৰ্বাচন বুলি কোৱাৰ কাৰণে মই এটা কথা মনলৈ আহিলোঁ। এজন জাতীয় নেতা, মই নাম নকওঁ, এই ঘটনাটোৰ পাছত অলপ বাইক দিছিলে, তাৰ দুই মিনিট তিনি মিনিট পাছত আৰু এটা বাইক দিলে। সেই বাইকটোত তেওঁ কি ক'লে যে অসম চৰকাৰে পঞ্চায়ত নিৰ্বাচন পিছুৱাবৰ কাৰণে অসম চৰকাৰে নিজে এই কাণ্ড হত্যাকাণ্ড কৰিছে। ইমান অন্ধজ্ঞানহীন যদি মন্তব্য একোজন একোজন জাতীয় নায়কে দিয়ে তেতিয়া অসমত জুই লাগিবই না। সময়মতে হ'বই মানে নিশ্চয় হ'ব, সকলো প্ৰস্তুতি আৰম্ভ হৈছে, সময়মতে ঠিক আছে।